அறம் நிவகுதி ஹோமே உயிர் பொதி பொரிக்கித ரமோக்கிலோ তেতিয়া সুখদেৱে পৰিহিত কৈছে, ৰজা তুমি কি ভাবি
তোমার চকুবাণী ওলাল। তেতিয়া কৈছে গুরুদেব মোক অভিশাপ দিয়া তোমার বেয়া পোৱা নাই দিয়ক, কিন্তু কেইদিনমান যদি বহলাই দিলে হয় মই আত্মায় গতি পালোঁ। এতিয়া মাত্র মোক সাতটা দিন দিলে, এই সাতটা দিনত নিশ্চয় মই অধুগতি যায় কুকুর শিকাল গাহৰি পৰ্বত জন্ম লৈ বিশটা বৰ্ষ খাই ফুৰিব লাগিব। এই কথাখন ভাবি মই আজি মোৰ চকু পানী আহিছোঁ। তেতিয়া শুকদেৱে কৈছে, ধন্য ধন্য ৰজা পুৰুষী, তুমি বেজাৰ নকৰিবা, শোক নকৰিবা, তুমি একাধি কৰ্মে কাই মন বাইক এক কৰি মা ভাগৱত শুনি যোৱা। মোৰ গৰ্বৰ পৰাই ওঠৰ হাজাৰ ভাগৱতৰ শ্লোক তোমাৰ আগত কৈ যাওঁ, ক'ৰবাত যদি সন্দেহ হয় প্ৰশ্ন কৰিবা, মই যথাযথ তাৰ উত্তৰ দি যাম। এতিয়া মই তোমাক কাহিনী এটা কওঁ শুনা। ভৰত বুলি কোৱা ৰজা এজন আছিল, এই পৃথিৱীখনতে তেওঁ 37 বছৰ ৰাজত্ব কৰিলে, আৰু তেওঁৰ ৰাজত্বৰ পুত্ৰ পুত্ৰীৰ দৰে প্ৰজাসকলক পালন কৰা ব্ৰহ্মাদি দেৱগণেও সন্তুষ্ট হৈ তেওঁৰ নামতে এইখন আমাৰ ভাৰত নামাকৰণ কৰিলে, ভৰত ৰজাৰ নামতে নামাকৰণ। কিন্তু দুখৰ বিষয়, ভৰত ৰজাই 37 বছৰ ৰাজত্ব কৰি পুত্ৰসকলক এই ভাৰতখন অৰ্পণ কৰি তেওঁ বনবাসী হ'ব গ'ল। কি বুলি গ'ল, মই বনবাসী হৈ ঈশ্বৰক লাভ কৰি আত্মাক গতি দিম। কিন্তু সেই বনবাসত যাই কেনেকৈ তেওঁ হৰিণৰ মায়াত পৰিলে, আৰু পৰি হৰিণ পোৱালি এটা কেনেকৈ লালন পালন কৰিবলগীয়া হ'ল, তাৰপাছত কেনেকৈ গৈ তেওঁ হৰিণৰ জন্ম পালে, এইখন কাহিনী মই তোমাৰ আগত আজি কৈ যাওঁ। আৰু সদৌ শেষত জয় ভৰতৰ জন্মলৈ কেনেকৈ তেওঁ গতি পালে আৰু আজিলৈ কেনেকৈ তেওঁ বৈকুণ্ঠত আছে, আটাইখন কথা তোমাৰ আগত মই কৈ যাম। তুমি ক'ৰবাত সন্দেহ পালে প্ৰশ্ন কৰিবা, মই উত্তৰ দি যাম। এইবুলি আজি শুকদেৱে গংগাৰ পাৰত আজি পৰীক্ষিতক কৈ আছে যে এখন গৃহস্থ ধন ধান পুত্ৰ ভাৰ্যাই পৰিপূৰ্ণ এখন ৰাজ্য তেওঁ ত্যাগ দি আজি কাইমন বাইক এক কৰি বনৰ মাজত পইচা কৰিছিলগৈ ফল মূল খাই। কি কাৰণত? আত্মাক গতি দিবা। তাতো যে মানুহ মায়াই পায়, হয়নে? সেইকাৰণে আমাক কৈছে এই লোকসকল, ভাবিও চিন্তিও কৰিও কাজ কৰিও ভাবিও না, আপোনালোকে যিবোৰ কৰ্ম কৰিব এইবোৰ আপোনাসকলে ভাবি চিন্তি কৰিব। সেয়ে আজি জয় ভৰতৰ আখ্যানটোত আমাক 4 প্ৰকাৰে বুজাব। প্ৰথম প্ৰকাৰটো গংগা পাৰ শুকদেৱে পৰীক্ষিতক বুজোৱা, মানে আমাক বুজোৱা, এইটো বিশ্ব কাহিনী। আৰু 2 নম্বৰ দেহৰ কাহিনী, ভাগৱতে যিমান দেহে কিমান, দেহে যিমান ভাগৱতে কিমান, ভাগৱত আমাক দেহ মাৰ্গত বুজাব। তৃতীয়ভাগে আমাক বুজাই যাব ভাৰ্যা পুত্ৰ ল'ৰা ছোৱালী সংসাৰখনৰ মাজত আমি কেনেকৈ ব্যাকুল হৈ আছোঁ, তাৰ মাজেৰে কেনেকৈ চেপে চেপে শান্তি পাওঁ, কেতিয়াবা কেতিয়াবা মহা দুখো পাওঁ, আটাইখন আজি বুজাব। আৰু চতুৰ্থ প্ৰকাৰে আমাক বুজাই যাব আমাৰ যে আয়ুটো সূৰ্যৰ লগত সদায় হৰণ গৈ আছে, তাক আমি ভূক্ষেপ কৰা নাই, কোনোবা এদিন আমি খাওঁতকৈ গুচি যাব লাগিব। কালফুৰা সফুৰা বেংকামুৱা 3টা জমদূতৰ হাতত, যদি এই 3টা জমদূতৰ হাতত নকৰি 4জন বিষ্ণুদূতৰ হাতত পৰা যায়, ইহকালে পৰকালে মুক্তি পায় বুলি 4 বেদ সদশাস্ত্ৰ উঠৰ কাৰণে আমাক বুজাই গৈ আছে। গোবিন্দ আশ্রম বিপরীত নেরেখিয়া তুক পাউ বরহুক গুছিল মূল পরিহ আরামে কুকুরে শিকালে বাঘে পালে পালে তুক একে সরে পা
গয় দিগারি পেলাই বেকমার সুমরণে তোক নিশ্চয় বনৰ মাজত ইমান বাঘ আছে, ঘুং আছে, শিয়াল আছে, কুকুৰ আছে, নিশ্চয় তোক কোনোবাই খাই মাৰিলে। মই ইমান দুখ পাইছোঁ, তোক মৰম আদৰ কৰি মই ইমান পোহপাল কৰিলোঁ, গতিকে আজি তই যে নাইকিয়া হ'লে এই বুলি ভৰদ্ৰজাই আজি কান্দি কান্দি বনৰ মাজত পহুপোৱালিটো বিচাৰি ফুৰিছে। এই পহুপোৱালিটো কেনেকৈ পাল কথাখিনি আহি গ'ল। এতিয়া এদিন ৰজাই দুখ মুকলি ব্ৰহ্ম পোৱা তেওঁ নিজে সৰু বৰ চান গৈ আছে। ইতিমধ্যে আগৰ পিনে চিকিমিকি এন্ধাৰ হোৱা সময়ত আগৰ পিনে এগৰাকী গাভিনী পহুৱে পানী খাই আছে। বনৰ মাজত এটা সিংহই বৰ ডাঙৰকৈ আটাহ পাৰি দিলে। এই সিংহৰ আটাটো শুনি মৃগগৰাকী পানীত জাপ মাৰি দিলে। জাপ মাৰি দিয়াৰ লগে লগে তেওঁ গাভিনী পহু পোৱালিটো ওলাই পৰিল আৰু সাঁতুৰি গৈ সিপাৰে পহুগৰাকী মৰি থাকিল। যেতিয়া মাকজনী মৰিল, এই জন্ম হোৱা পহু পোৱালিটো তল বলাই পানীত আহি আছে। সেইখিনিতে ৰজা ঘৰতে দেখি কথা সৰ্বনাশ হ'ল। তেওঁ মাকজনীও মোৰ মৃত্যু হ'ল আৰু এই পহু পোৱালিটো যদি মই অনাদৰ কৰোঁ তেনেহ'লে আকৌ জীৱহত্যা মানে পাপত কৰিম, গতিকে ইয়াক ধোৱাই পখলাই লৈ যোৱা ভাল হ'ব। এইবুলি ধোৱাই পখলাই লৈ গৈ দিনে ৰাতিয়ে গাই গাখীৰ খুৱাই খুৱাই আশ্ৰমত ৰাখি ৰাখি ডাঙৰ কৰিলে পহু পোৱালি। আৰু পহু পোৱালিটোৰ প্ৰতি ইমান মৰম আহি গ'ল, খাওঁতে শুওঁতে পহু পোৱালিটো নালিলে, পহু পোৱালিটো নেদেখিলে থাকিব নোৱাৰা হ'ল, পহু মায়াত পৰিলে। ইয়াকে কৈছে মৃগৰ মায়া। সেই যিদিনা পহু পোৱালিটো হেৰাল সেইদিনা বনৰ মাজত কান্দি কান্দি আজি বিচাৰি ফুৰিছে। মই জানিলোঁ মোৰ অনাথ ধন ধান পুত্ৰ ভাৰ্যা সকলো যিটো চেনেহ আছিল তাকো ত্যাগ দিলোঁ আৰু বনৰ মাজত আহি আজি পহু পোৱালিটো মৰম চেনেহ মায়া কৰি মই আজি কান্দি ফুৰিছোঁ, ক'ত গ'ল পহু পোৱালিটো হাই হাই। এই বুলি ঘৰত ৰজাই কান্দি কান্দি মানে পহু পোৱালি বিচাৰি আছে। সেইটোকে আমাক ক'লে সেই দুখন মায়া, হয়নে? মায়া বুলি কোৱা বস্তুটোৱে আমাক আৱৰি আছে। এই মায়াটো যিদিনা আমি ত্যাগ দিব পাৰিম সেইদিনাই আত্মাক গতি দিব পাৰিম। গতিকে গংগা পাৰত প্ৰথম ভাগৱত আৰম্ভণিতে আকাশৰ ওপৰত এখন কোলা চন্দ্ৰতাপ তৰাই দিছে আৰু তেতিয়া সুখদেৱে পৰিগৃত কৈছে, এৰা ৰজা এইখন কোলা চন্দ্ৰতাপ দেখিছানে? বোলে দেখিছোঁ। তুমি এখন হৈ তুমি ভাগৱত শুনা আৰু আকাশফালে চাবা, যেতিয়া কোলা চন্দ্ৰতাপখন কোলা গুচি বগা হ'ব তেতিয়া তোমাৰ দুখ ভুল অপৰাধ সকলো পাপ নাশ হ'ব, তুমি আত্মাক গতি দিব পাৰিব। তেতিয়া পৰিকৃতাই সুখদেৱৰ দুইখন চৰণতে ধৰি কৈছিল, গুৰুদেৱ এখন মানে কি মোক বুজাই দিয়ক। তেতিয়া সুখদেৱে গংগা পাৰত কৈছিল, এখন মানে কি জানা? কাই মন বাইক এক কৰা। কাই মানে হ'ল দেহটো, মন মানে হ'ল ইন্দ্ৰিয় বৰ্গ ৰিপু ধাতু গুৰিয়ালটোৰ নাম মন, বাইক মানে হ'ল জীৱাসন। এই তিনিটা বস্তু তুমি এক কৰা, লাজ ভয় ঘৃণা তিনিটা বস্তু বাদ দি ভাগৱত শুনা। হেৰা ৰজা সেয়াই হ'ল একৰণ, তুমি লাজ নকৰিবা। মই ভাগৱতৰ পৰা কথা কৈ যাওঁতে এনে কিছুমান কথা ওলাব, বাপেকে জীয়েকে শহুৱেকে বোৱাৰীয়েকে বাপেকে পুতেকে শুনিলে লাজ পাব, কিন্তু তুমি লাজ নকৰিবা। সন্দেহ হ'লে তুমি প্ৰশ্ন কৰিবা, প্ৰশ্ন মই উত্তৰ দি যাম। লাজ ত্যাগ দিয়া, ঘৃণা
জাতি ধর্ম বর্ণ নির্বিশেষে হক কোনবা চান্দাল হক কোনবা মেলচ প্রশ্ন নাই, যে ভাগবত কোনে তাকেই ভকত বলে আদরি লওয়া কাকু ঘৃণা নকরিবা। আর হয় এইখান পৃথিবী কারো পৈতৃক সম্পত্তি নহয়, এদিন আমি সকলে ইয়ার পর গুছি যাব লাগিব, হয়নে নয়? কক গোসাই গোসানি হব যাবাই লাগবে, হয়নে? কিন্তু মোর বোপায় মরিল, মোর আই মরিলে আকো দুদিনের বছর মই মরিবা লাগিব, তাতে মোর ভয় কি হল? হয় কি হল? কালি মরিলেও মরা, দশ বছর থাকি মরিলেও মরা, হয়নে? বা যিজনে ভয় করব তেও আত্মা পুতি দিব নয়। গতিকে রাজা তুমি নির্ভয়, আর তুমি জানিলা সাতদিনের ভিতর তোমাক তো অসংনাকে দংশন করব। সেইদিকে আমার দেহমাগত কে আজি পরীক্ষিত কে সাবধান হয়ে শুনা রাজা, সাবধান হয়ে শুনা। আমি যদি দেহমাগত চাও আমাক কে আছে আজি আপনার সকলে কিহর পাওয়ার পাইছে জানে? রাজা পরীক্ষিত পাওয়ার পাইছে। আর এই ভাগবতের পর যেকটা বাণী ওলাই আছে এয়া হল সুখদেব মহাবাণী। গতি আপনাদের যদি সাবধান হয়ে শুন বা শুনে তেনহলে নিশ্চয় কামত আহ পরীক্ষিতে সাতদিনের ভিতর পরীক্ষিতক দশগ্রাকে দমন করলে, আর আমার সকলকো এই সাতটা বারের ভিতরতে কোনোবা একটা বারে দশক নাগে দমন করব করব করব, রেহাই কারুয়ে না আছে নাকি কক? নয় বারো যদিনা আপনার দশক নাগে দমন করব সেইদিনা আপনি মরিগাঁও জেলা নয়, নগাঁও জেলা নয়, গুয়াহাটি নয়, ডিব্রুগড় যাও, কর্ণাটক যাও, হেলত যাও, কাম সেই কারণে আমার ভাগবতে কে এই লোকসক যাক ধরব কালে তাক রাখব কি বুঝাবলে, যদিনা আমার দশক নাগটে দমন করব তার বেজ জ্ঞানী নাই, ডাক্তর কবিয়াল নাই, হয়নে গোসাঁইসক? গতি ভয় কারণ কোনো নাই, আপনাদের কোনেও ভয় নকরব। আজিরপর জানি ল আমার টাঙন মার রাইজে বা আই সকল গোসানী সকল সবই এখন পৃথিবী আমার কারো নহয়। আমি আইছো দুদিনিয়া বেঙেনা বাড়ি বেঙেনা যাব গা জোকাই, হয়নে? কোনোবা এদিন আমি সকলকে এই থৈ থৈ যাবাই লাগিব, কোনোবা এদিন বা দুদিন আগত, কোনোবা এদিন বা দুদিন পাছত মরিবা লাগিব খাটা, হয়নে? গতিকে আমার ভয় করবলগীয় নাই, এয়াই হল এখন ভাগবত শুন তেনহলে নিশ্চয় সকলে আপনার গতি দিব পারিব বলে চারিবেদ চৌদশাস্ত্র অংশৰ পৰাণে আমাক সিদ্ধান্ত দিয়েছে বুলি। আজি ভরত রাজায় খুব কান্দি কান্দি বনের মাজত ঘুরি ফুরি যে তুমি মই ঈশ্বর সেবা করলে পৃথিবীনে তুমি খুন্দিয়াই থাকা, কিন্তু তথাপি তোমাক মই কোনোদিনে গালি নিদিও, মৃগ বহুতো কথা কৈছে, আর পূজা সেবা করে থাকলে তুমি যাই ঘুরি পাকি লন্ড বন্ধ করা, তথাপি মই তোমার রাগ করা নাই, খং করা নাই, তেনে সত্ত্বত কি বেজা তুমি মোক এৰি থৈ গলা, তোমার মায়া করে আজি মই গোটেই দিনটো বিচাৰি ফুৰিছো, হাই হাই কোনোবা কুকুরে কোনোবা বাঘে বা সিংহে তোমাক খাই পেলাল নেকি? আজি চোৱা এইটোকে আমাক দেখাইছে মায়া, সেইকাৰণে আমাক কৈছে এই লোকসকল মায়া আমি ত্যাগ দিব লাগিব, মায়াক মন মিয়া
মায়াত মন ভুগিয়াইব ও মই মহাপাপী প্রভু কৃষি নিলুয় ও প্রভু এ জীবন বিফলে যাই ইয়ো ভাজা পুত্র ধন মজাইলে কমন তাকে আসুয়া খা করি অনর তাকে আসুয়া খা করি ধন রইব পড়ি ভাজা যাইব এরি লগে নজাইকে হুমরি মায়াত মন মজিয়া মায়াত মন ভুগিয়াই ও মই মহাপাপী প্রভু পিছি নিলুয় ও প্রভু এ জীবন বিফলে যাই আজি ভৰত ৰজাই যেনেকৈ মায়াত পৰি জীৱন বিফলে খেদালে আমিও লোকসকলে মায়াত পৰিয়ে এই জনমটো বিফলে খেদাই আছোঁ হয়নে ধন ধান পুত্ৰ ভাৰ্যা এতিয়া একেগৰাকীয়ে একেজনে মানুহ নহয় জানো খালি এগৰাকী ছোৱালী কেঁচুৱা প্ৰথমে তাৰপাছত যায় সেইজনী ছোৱালী ক'ব এইজনী সৰু ছোৱালী হয়নে গাভৰু হোৱাৰ লগে লগে ক'ব এইজনী গাভৰু তাৰপাছত কাবা ঘৰত বিয়া দিয়াৰ লগে লগে ক'ব এইজনী বোৱাৰী ল'ৰা ছোৱালী দুটা হোৱাৰ লগে লগে ক'ব এইগৰাকী মা আকৌ ল'ৰা ছোৱালী দুটা বিয়া বাৰু দিয়াৰ লগে লগে তাইৰ নাম হ'ব বিয়নী হয় আৰু দুদিনৰ পাছত তেওঁৰ নামে হ'ব বুঢ়ী এয়া অকল আইসকলৰ কথাই কোৱা নাই আপোনাৰ সকলো আমাৰো সকলো একেটাই একেগৰাকীয়ে মানুহ নহয় জানো ন মানুহ বেলেগ নহয় একেগৰাকী মানুহে এতিয়া গতিকে আপোনাসকলে চাওক আমাৰ কাল চাৰিটা শিশুকাল যৌৱনকাল বৃদ্ধকাল জৰাকাল শিশুকালটো কি আনন্দ ৰং ৰহস্য বাগৰি ফুৰিব লাগে মাটিয়ে বালিয়ে খেলিব লাগে ফূৰ্তি কৰিব লাগে কিনো আছিল দিশ কেনেকৈ এই থৈ আহিলোঁ চাওক আপোনালোকে মনত পেলাওক নপৰি এতিয়া তাৰপাছত যায় ডেকা গাভৰু হোৱাৰ লগে লগে সেইটো গুচি আকৌ ডেকা গাভৰু যে যিটো আনন্দ অ' বাপি বা আপোনালোকে জানে নহয় আপোনালোকে ইয়াত টাঙোন মাৰ আহে আমাৰ ঘৰ ধমটোল মাটিপৰ উত্তৰ আচল ঘৰ এয়া বাঙীয়া মালা দলৈ চোৱাত দেখিছে নহয় আমি এজাকো এজাকো গাভৰু এজাকো এজাকো ডেকা ল'ৰাই খোজ কাঢ়ি কাঢ়ি বাঙীয়া মেলা চাবা হয় বাঙীয়া মেলা চাই আকৌ ঘূৰি পাকি যায় ঘৰ পোৱালৈ নটা মানে ৰাতি বাজি যাব কেও গাভৰুসকলৰ লগত আমাৰ কথা বতৰা পাতিবা আমাৰসকলৰ লগত গাভৰুসকলে কথা বতৰা পাতি হাপাহে আকৌ ঘৰৰ পৰা আহে মানে দমদমাই উঠিব মোক হাই ৰাতি ইমান হ'ল কথা পাতিয়ে হোৱা নাই হা বেগা বেগি হাই হা এইটো যৌৱন কাল কি আনন্দ কি ৰহস্য দিন গ'ল হাই হা এতিয়া মনত পৰিলে বুকত ভুকিয়াই কান্দিলেও নাপায় আৰু সেইখিনি হয়নে পাব জানো যৌৱনকাল যায় যিদিনাই বৃদ্ধকালত সোমালে সেইদিনা আপুনি যৌৱনকালটো শিশুকালটো বিচাৰি ধন দি টকা দিও আপুনি তাক কিনিব নোৱাৰে পাব নোৱাৰে কি গ'ল গ'লে আৰু কেনেকৈ গ'ল সেইকাৰণে মহাকবি গোবিন্দ মিশ্ৰই গীতাত কি ধুনীয়া কথা এটা লিখিছে দেখিছে এই ৰাম শিৱ হক ভাল অ থাকে চিৰকাল যেন স্বপ্ন পৰাই সূৰ্য কান্তি ফুল চন্দ্ৰৰ কি পাইলে অ সন্ধ্যা বেলা গেলি যাই হে লোকসকল এই যৌৱনকালটো যেনেকুৱা ধুনীয়া জকমকীয়া তেনেকৈ সূৰ্যকান্তি ফুলো ৰাতিপুৱা ফুলেই দুপৰীয়া হ'লে জকমকীয়া হয় আৰু আবেলি হোৱাৰ লগে লগে সি জাপ যায় মৰহি যায় তদুপ এতিয়া 60 বছৰ পাৰ হোৱা আমাৰ গোঁসাইহঁত গোঁসানীসকল আপোনালোকে মনত পেলাওক বাৰু এই যৌৱনকালৰ দিনটোৰ কথা অকণমান মনত পেলাওক পাবনে পাব ধন দিলেও নাপায় টকা দিলেও নাপায় উহ কি আনন্দৰ দিন আছিল হাই হাই হয়নে গতিকে এয়াই হ'ল মায়া
এই মায়াটো আমি আমি ত্যাগ দিবা শিকিব লাগিব অকণমান যেনেকৈ আমাৰ পৰা এৰি গৈ আছে তাক ঘূৰাই আনিব নালাগে বৃদ্ধকাল সোমাল বৃদ্ধকালৰ পাছত আমি জয়াকাল হ'ব জয়াকালত এদিন আমি আঁঠুৰ তলত মূৰ দি থাকিব লাগিব একেখন বিচনাতে দহ বা বাগৰি থাকিব লাগিব হয় টোপনি না হ'ব সেইকাৰণে আমাক কৈছে এই লোকসকল বেছি শব্দটো আপোনালোকে নকৰিব যেতিয়া এজন মানুহ বেছি খোৱা বোৱাত লোভ আহিব তেতিয়া তাৰ পেটটো নষ্ট হ'ব আৰু এটা ল'ৰা ছোৱালীক যেতিয়া পিতৃ মাতৃয়ে বেছি আদৰ কৰিব আপোনালোকৰ ল'ৰা ছোৱালীবোৰ নষ্ট হ'ব এইটো মই কোৱা কথা নহয় শাস্ত্ৰ ভাগৱতে কোৱা কথা হয়নে আৰু এজন মানুহ যেতিয়া বহুত কথা ক'ব তাৰ মুখ নষ্ট হ'ব অপব্য কথা আমি বকিবাদ নাপায় অপব্য কথা বকিলে আমাৰ বিপদ আহিব হয়নে সেইকাৰণে আমাক কৈছে এই লোকসকল অহংকাৰী হ'ব নাপায় বেছি অহংকাৰী হ'লে তেওঁ মানে ক'তো শান্তি নাপাব আৰু যেনেকৈ নিমখ চকা হ'লে এখন তৰকাৰী নষ্ট হয় তেনেকৈ চব বস্তু নিয়মিতভাৱে পৰিচালনা কৰিবা শিকক উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকক ভাগৱতৰ জৰিয়তে এইখন পৰামৰ্শ আগবঢ়াই দিওঁ নিয়মিত তাতকৈ ওপৰত নাযাব ওপৰত গ'লে সেইটো নিমখ চকা হ'ব তৰকাৰী নষ্ট হ'ব নহয়নে বাৰু খেলা ধূলা কৰা নিয়ম যিখিনি তাৰ মাজৰে কৰক তাতকৈ ওপৰত নাযাব এতিয়া ওপৰত যোৱা মানে ল'ৰা ছোৱালীসকলে আজিৰ যুগত বহুত দুখ পোৱা শুনি আছে গতিকে এইখন মই পৰামৰ্শ আগবঢ়াই দিছোঁ ভাগৱতৰ পৰামৰ্শ এই ৰাম বিষয় অবাসনা এৰি ভজিও কওঁ শ্ৰী হৰি অঁ মানি লোৱা ভাগৱতৰ বাণী নহ'লে মনুষ্য জন্ম বিফলে খেদায়া হৈ বায় অহে অকুকুৰ চিগাল যত প্ৰাণী সেই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে এই মহান ভাগৱতৰ কথা দুআষি মানি লৈ আপোনালোকে চলন ফুৰণ ৰীতি নীতি বজাই ৰাখিলে ইহকালে পৰকালে শান্তি পাব আৰু যদি এই ভাগৱতৰ বাণী এটাও আপোনাসকলে নামানে তেনেহ'লে মানৱ জন্ম ঢুকোৱাৰ পাছত জন্মে জন্মে কুকুৰ চিগাল গাহৰি গৰ্ভত জন্ম লৈ আমি বিছটা বৰকছো খাই ফুৰিব লাগিব বুলি চাৰিবেদ ছদশাস্ত্ৰ উঠৰ কাৰণে আমাক সিদ্ধান্ত দি আছে গোবিন্দ ধ্যান কথা কন্দে ভাতৰ পোহক কামোৰ চিন্দি দেখি ভুলে কৰিলে পূজাক নষ্ট সেই অপমানে গৈলি কোনো স্থান আমাক কৰি কষ্ট যদি আনবেলি তোক পাৰো গালি নাহিবি তই তোৰা এই কুলি ৰাজা বিচাৰি ফুৰণ দেখি এই বুলি আজি ভৰত ৰজাই কান্দি কান্দি মৃগ পোৱালিটোক বিচাৰি বনৰ মাজত ঘূৰি ফুৰিছে মই পূজা কৰাৰ সময়ত যি ফুল তুলসী হাতত লওঁ তাকো তই কামুৰি আজৰি লৈ আহ তেতিয়াও মই তোক ৰাগ খং নকৰোঁ তথাপি তই যে মোক ত্যাগ দিলি এই বুলি গৈ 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 এটা জেগাত খোজ বহা জেগা এটাত যাই পহু পোৱালিটো খোজটো পালে আৰু এই খোজটো দেখি সেই খোজে খোজে নিৰীক্ষণ কৰি গৈ আছে আজি ৰজাই সেইদৰে আমাক দেখুৱালে সেই লোকসকল এয়াই হ'ল মায়া আমি মায়া ত্যাগ দিবা শিকিব লাগিব মায়া ত্যাগ দিব নোৱাৰিলে সেইকাৰণে আমাক কৈছে মহান জ্ঞানী পণ্ডিতসকলৰ বিঘিনি ঘটে
হয়নে? তাই এটা প্রমাণ মই অকণমান আগুৱাই গ'লো, বেয়া নাপাব। সভৈ ঋষিয়ে ব্ৰহ্মাক গৈ কৈছেগৈ, মোক ব্ৰহ্ম ঋষি বাপটো দিয় পাব। তেতিয়া ব্ৰহ্মাই ক'লে, ব্ৰহ্ম ঋষি বাপ কোনে পাব জানা? যিসকলে ৰিপুসমূহক পৰিচালিত কৰিব শিকিলে, লোভ মোহ কাম ক্ৰোধ মদ মৎসৰ্য অহংকাৰ অভিমান বাহাদুৰী টেম্পাৰ গৌৰৱ জেদ, এইসকল যিসকলে পৰিচালনা কৰিব শিকিলে, মায়া ত্যাগ দিব শিকিলে, সেইসকলেহে কৰ্মৰ্ষি বাপ পায়। তেতিয়া খবৰ ঋষিয়ে ক'লে, মই সেই পৰিচালনা চব কৰি আছোঁ পৰম পিতা, আপুনি অৰ্ডাৰ দিলে বোলে অৰ্ডাৰ দিম বাৰু মই, তুমি 7,000 বছৰ তপস্যা কৰা, তাৰপাছত তোমাক মই এই দায়িত্ব দিম। এইবুলি কোৱাত বনৰ মাজত তপস্যাত লাগি গ'ল, পকা ফল মূল খাই। 7,000 বছৰ তপস্যা পূৰ্ণাংগ হৈ মাত্ৰ 3টা দিন বাকী আছে। তেতিয়া ইন্দ্ৰই দেখিলে, 7,000 বছৰ তপস্যা পূৰ্ণ হ'লে এই ঋষিয়ে ক'ৰবাত স্বৰ্গ ৰাজ্যখন মোৰ কাইলৈ লব আহে। ইন্দ্ৰ সেইটোৱে ভয় আৰু স্বৰ্গ ৰাজ্য কাই লোৱাটোৱে। গতিকে লগে লগে ইন্দ্ৰই উগ্ৰসীক ক'লে, এৰা উগ্ৰসীক যোৱা, এইয়া মুনিয়ে দেখিছা কি ধ্যান কৰি আছে, তুমি নাচ গান কৰি ধুনীয়া দেখুৱাই এই মুনিজনৰ তপস্যাটো ভংগ কৰা। লগে লগে উগ্ৰসী গৈ নাচ গান কৰি যেতিয়া মানে সবৰ ঋষিয়ে চকু মেলি চাই উগ্ৰসীৰ ৰূপ যৌৱন দেখা পায়, তেওঁ নিজে ক'ত আছে ক'ব নোৱাৰা হয়, ক'ব নোৱাৰা হয়। উগ্ৰসী কৈ দিয়ে, এৰা উগ্ৰসী, মই যি কওঁ তুমি তাকে শুনিব লাগিব। কৈছে, ঋষিৰাজ কওক আৰু, বোলে কওক আৰু নহয়, তুমি বেগতে আহা, মোৰ আশ্ৰমত মোৰ পত্নী হৈ থাকিব লাগিব, এতিয়া আমি দুয়ো একেলগে গৃহবাস কৰিম। কথাটো খবৰা হ'ল, আৰু যদি তাকে নকৰা সাপ দিব নকৰি মুনিসকলক বুলি ক'লেতো বৰ ভয়, সাপ দিব পাৰে। লগে লগে কান্দি কান্দি উগ্ৰসীয়ে মানে ইন্দ্ৰক ক'লে। তেতিয়া ইন্দ্ৰই আকৌ মুনিসকল বুলি ক'লেতো ইন্দ্ৰও ভয়, ক'ৰবাত সাপ দিব নহ'ব, হয়নে? এতিয়া সেনেধৰণৰ মুনি কেইটামান এতিয়া আমাক লাগিছিল। এতিয়া অসমত মনগড় ঢলাখটিয়াৰ পৰা ধুবুৰীলৈ ঘূৰি ফুৰি যিটো পাইছোঁ, কিছুমান পুৰুষ প্ৰকৃতি বা পুৰুষ আৰু প্ৰকৃতি মানে খুব উদণ্ড অত্যাচাৰী অজ্ঞানতা হৈছে। যদি এই সেইসকল কেইজনৰ ঋষি লৈ আহি কিছুমানক খাপ দি দি যদি ভস্ম কৰাই দিব পৰা হয়, চব ঠাণ্ডা হৈ গ'ল হয়। এতিয়া সেইসকল ঋষি নাপাওঁ, হায় হায়, দেশখন কেইটামানে নষ্ট কৰিব ওলাইছে। তেতিয়া লাহেকৈ ইন্দ্ৰই ক'লে, হেৰা উগ্ৰসী, মই ঋষি বুলি ক'লে মোৰো ভয় লাগে, গতিকে তুমি 2টি সন্তান তুলি দি থৈ গুচি আহে স্বৰ্গলৈ। তেতিয়াতো আৰু চিন্তা হ'ল, 2টি সন্তান তুলিবলগীয়া হ'লে কিমান দিন ঋষি ঘৈণীয়েক বা পত্নী হৈ থাকিব লাগিব ন? কান্দি কান্দি বিষ্ণুক আৰাধনা কৰিলে। তেতিয়া বিষ্ণুৱে ক'লে, মানে ইন্দ্ৰৰ বাক্যটো অৱহেলা কৰিব পৰা ক্ষমতা নাই, মই এটা তোমাক সকাহ দিলোঁ, কি সকাহ জানা? একেলগে 2টি সন্তান তুলি দি থৈ গুচি আহে। সেইদিনাৰ পৰা আমাৰ এই মৈত্ৰত যজা সন্তান জন্ম হোৱা হ'ল, তাৰ আগত যজা সন্তান নাছিল। তেতিয়া এই মৰ্মে উগ্ৰসী সভৈ ঋষি ঔৰসত গৰ্ভৱতী হ'ল। 10 মাহ 10 দিনৰ পাছত 2টি কেঁচুৱাত জন্ম দি ক'লে, হে বিষ্ণু, আপোনাৰ পৰামৰ্শমতে এই 2টি কেঁচুৱাত জন্ম দিয়া হ'ল, এতিয়া আপোনাক অৰ্পণ কৰিলোঁ, মই যাওঁ। এইবুলি স্বৰ্গলৈ উৰা মাৰি গুচি যোৱাৰ লগে লগে মানে দেখে যে মুনিয়ে দেখিলে, কথা হ'ব নে হ'ব, মোৰতো 7,000 বছৰ তপস্যা কৰা মায়াত পৰি এদিন গ'লেই, আকৌ যদি এতিয়া এই কেঁচুৱা দুটা মৃত্যু হয়, নহয় পাপত পৰিলে মোক পৰিলাদে নহ'ব। গতিকে কান্দি কুটি আৰু, হে বিষ্ণু, ময়ো আপোনাক এই কেঁচুৱা দুটা অৰ্পণ কৰিলোঁ, মই যাওঁগৈ, এইবুলি হিমালয়গিৰি পৰ্বতত গৈ মানে পাপ নাশ কৰিবৰ কাৰণে ধ্যানত বহিলোঁ। তেতিয়া বৈকুণ্ঠ ওপৰৰ পৰা বিষ্ণুৱে দেখি হাঁহিলে, হাঁহাৰ লগে লগে লক্ষ্মীয়ে সুধিলে, তুমি তলৰ পিনে চাই কিয় হাঁহিলে, না বেলেগ এগৰাকী তোমাৰো ভাল পোৱা কোনোবা আছে নেকি? হয়, কাৰণ কৃষ্ণকো বিষ্ণুকো বিশ্বাস নকৰে নহয় লক্ষ্মীয়ে, কৰে জানে, হয়নে? আমাৰ এতিয়া ফাকুৱা গোহালীয়াবোৰ কিয় উলিয়ায়? কাৰণ আছে, অ' প্ৰেমতে পগলা
হলে ও জানো বাপে মতে পগলা হো ও মন্দির ভিতরে ও লোকিয়াই কয়েরি ও ঘুনু চালো গবিয়া গলে ও জানো বাপে মতে পগলা হো কৃষ্ণ ঈশ্বৰ কৃপা হয়নে কাৰণ লখিয়াই কেৰি ঘুনুচা গৃহত যায় বোলে আন দিন গভীয়া থকাগৈ নাই গতিকে বিশ্বাস কৰিব তাত কৃষ্ণ এই তেতিয়া প্ৰভুৱে ক'লে এই কাহিনী এইটোহে বুজিছা তেতিয়া লগে লগে লক্ষ্মীয়ে ক'লে বলাচোন বোলা আমি যাওঁ লগে লগে দুয়োৱাৰী দেখেই এই মুনিৰ আশ্ৰমত এই মাত্ৰ জন্ম দি থৈ যোৱা কেঁচুৱা দুটা দেখাৰ লগে লগে ইমান ধুনীয়া মৰম লগা এই লক্ষ্মীয়ে ক'লে আজি পুৱা আমাৰ পুত্ৰ হ'লে তেতিয়া লৈ বলা হয় এইবুলি বৈকুণ্ঠত লৈ গ'ল লৈ যায় ধোৱাই পখলাই তেওঁলোকৰ নাম চোৱা চিন্তা কৰি থলে এটা নাম জয় এটা নাম বিজয় আৰু যেতিয়া ডেকা হোৱাৰ লগে লগে তেওঁলোকক বৈকুণ্ঠৰ সপ্তম দৰ্জাত থান দিলে এডাল এডাল গোদা দি গদা দি পেলাই দুয়ো সপ্তম দৰ্জাৰ দৌৰি হৈ থকা এই দিলে আমাৰ জয় বিজয় হয়নে কিন্তু দুখৰ বিষয়ে তাৰপাছত আকৌ জয় বিজয়ে কেনেকৈ ঋষিয়ে খাপ পালে এইবোৰ কাহিনী বাৰু বেলেগ মই সেইপিনে যোৱা নাই গতিকে এয়াই হ'ল মায়া আজি সবৰি ঋষিয়ে সাত হাজাৰ বছৰটো পইচা কৰি মায়াত পৰি সকলো গতিকে সেই লোকক চাই চাই বুলিবা বা দেহৰ ভিতৰত আছে খালে বা আমি পিছলি পৰিবা তাত আপোনালোকে সত্য কৰ্ম কৰিব যাওঁতে যদি কেনেবাকৈ মায়াত অকণমান পৰি গ'ল তেনেহ'লে শেষ যেনেকৈ আপোনাসকলে 5,000 টকা দি চাইকেল এখন কিনি আনিলে সঁচা কিন্তু 1,000 টকাত মই ভল দ্বীপটো কিনি আনিব পাহৰিলোঁ তাৰ কাৰণে চাইকেলখন পামচাৰ হৈ পৰি থাকিব হয় গতিকে আপোনাসকলে ভকতি কৰিব যাওঁতে তাত যদি আপোনাসকলৰ কেনেবাকৈ মায়া সোমায় বা আমাৰো মায়া সোমায় তেনেহ'লে এই পামচাৰ চাইকেলৰ দৰে হ'ব লাগিব বুলি ভাগৱতে আমাক সিদ্ধান্ত দি আছে গোবিন্দ হেৰা পালো বুলি আজি এই মৃগ পহু পোৱালিটো খোজকেইটা নিৰীক্ষণ কৰি কৰি ৰজাই কান্দি কান্দি বিচাৰি গৈ আছে নিশ্চয় এইকেইটাই খোজ হয়নে সেইটোকে আমাক দেখুৱালে সেই লোকসকল চোৱা ধন ধান পুত্ৰ ভাৰ্যা যিসকলে ত্যাগ দি বনৰ মাজত ঈশ্বৰক লাভ কৰিব গ'ল তেওঁ আজি মায়াত পৰি তেওঁৰ দুৰ্গতি সিমান হোৱা গতিকে আমাৰ লোকসকলক বুজালে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল মায়াৰ পৰা আপোনালোকে সাৱধান মায়া বুলি কোৱা বস্তুটো কেনেকুৱা ধৰণৰ বস্তু জানে আমাৰ প্ৰত্যেকৰে দেহত 40 কেজি 50 কেজি 55 কেজি 60 কেজি ওজনৰ আমাৰ বল আছে সত্য কিন্তু আমাৰ প্ৰত্যেকৰে লগত থকা মায়াটো 7টা হস্তিৰ বল আছে তাক আমি বলৰে ঘূৰাই আনিব পৰা ক্ষমতা নাই যেনেকৈ এটা হাতী মাৰোঁতে এটা হাতীত উঠি এডাল কি লৈছে লোহা গেজেং কমা খালৰ পৰা গঢ়াই আনিছে তাৰ নাম হাত মাৰোঁটোৱে হাতত লোৱাৰ লগে তাৰ নাম হ'ল অংকুশ কাণত লগাই দি হেঁচি দিয়াৰ লগে লগে হাতীটোক যদি কৈছে কলেজ বা ধৰণৰ বুলি তাকে ধৰিলে উভলিলে হয় এইপিনে যৌ এইপিনে গ'লে এইজনে এই অংকুশডাল যেনেকৈ ঘূৰাই হাতীটো তেনেকৈ ঘূৰি গতিকে সেই লোকসকল আপোনালোকে সকলোৱে আমি এতিয়া অংকুশ তৈয়াৰ কৰিব লাগিব কি অংকুশ জানে জ্ঞানৰ অংকুশ
জ্ঞানে আদি মূল, জ্ঞান নহলে যাই জাতি গুণ। আমি যদি জ্ঞানের অঙ্কুশ এটা যিদিনা তৈয়াৰ কৰিম, আমার দেহত থাকা মায়া শক্তিটো যোনপেনে যা বুলি কম সেইপেনে যাব। আর লোভ, লোভের পরিবর্তে আমি সন্তুষ্টি প্রকাশ করা জ্ঞান আনিব লাগিব। মোহর পরিবর্তে ত্যাগ স্বীকার করা গুণ অভ্যাস করিব লাগিব। কামৰ পরিবর্তে ধৈর্য শক্তি আনা আমি সাধন করিব লাগিব, হয়নে? ক্রোধর প্রতি আমি সহ্য গুণ আনা অভ্যাস করব লাগিব। যদায় মদায় ক্রোধর যদি আনি থাকে তেনহলে আপনা সকলে ভকতি উপার্জন করব নয়। যার হৃদয়ত ক্রোধ ভাব থাকিব তেওঁলোকে কেতিয়াও ভকতি উপার্জন করব নয়। যার লোভ থাকিব, মোহ থাকিব, হয়নে? দম্ভ, অহংকার, বাহাদুরি, টেম্পার, গৌরব যে যার হৃদয়ত আছে, হে সকলে শাস্ত্র ভাগবতর গুণ গরিমাখিন লই ভকতি উপার্জন করবো বড় টান। যেতিয়া আমি সতর সংঘ, সাধুর সংঘ লই যেতিয়া শাস্ত্র ভাগবত শুনি এই দুয়াকি কথা মানি ল অভ্যাস করিম, আমার দেহর এই রিপু ইন্দ্রিয় বর্গবুর আমার মতে চলা, হয়নে? যেনেক এতিয়া মন করবো এজনে বাইক লই আইছে, সেইজনক সুদিছে আপনি কেনেক আইলে, সেইজনে কৈছে মানে বাইক লই আই। আর এজনক সুদলে আপনি কেনেক আইলে, কৈছে বাইক এখনে মোক লই আইলে। কোনটো শুদ্ধ উত্তর আপনাদের কোক? এজনে কৈছে বাইকে মোক লই আইছে, আর এজনে কৈছে মই বাইক লই আইছো। কোনটো শুদ্ধ? যিজনে কৈছে মই বাইক লই আইছো সেইটো শুদ্ধ উত্তর, কারণ বাইকখনে এজন মানুষ লই ফুব নয়, মানুষজনে বাইকখন চলাব লাগবে। তদু তেনেকৈ আমার হৃদয়ত ইন্দ্রিয় বর্গ রিপু ধাতুর এক নম্বর গুড়িয়ালটির নাম হল মন। সেইকারণে কৈছে মনক নিদিবা লাই, মনে লাই চাই খায়, মনে রজা মনে প্রজা মনে বিচার সাত ভার্যা, হয়নে? এজন মানুষ সাতগী পত্নীর দরকার আছে জানো? নাই। কিন্তু মন বাউল হলে চৈধ্যগী আনিব পাৰিব। এজনী ছোৱালী বা এগৰাকী মানুহ সাতটা স্বামী প্ৰয়োজন আছে জানো? নাই। যদি তেওঁ মনটো বহাই দিয়ে একৈশটা স্বামী খুলিব পাৰি। গতিকে এই লোকসকল মনক আপোনাসকলে লাই নিদিব, তেনেহ'লে ইহকালে পৰকালে আপোনাসকলে ভকতি কৰি আত্মাক গতি দিয়াই নহয়, ইহকালে পৰকালে শান্তি লাভ কৰাৰ সুবিধা পাব বুলি চাৰি বেদ চদশাস্ত্ৰ মুখৰ কাৰণে আমাক বুজাই আছে গোবিন্দ। সেহু বেলা চন্দ্র মুদল ভয়ন্ত যেটি অন্তরাজ পাশে সুন্দর পুরঙ্গ যেটি ভৈরানঙ্গ পকাক করতে আসে আরম মুরবী গোপুঙ্গ তুমি পায়না পুত্র কহিল রজনী নাথ নিগর বিরহে তনু হৃদয় শিগল করে রাত্র আর আমি দিব নিগ হুঁত অনুকে যুবত রাখিতে পর ধন এই মতে রাজা দিগল বিরহে ভয়তে এনেকুৱা এটা অদ্ভুত কাহিনী শুনোৱাই আছে। চাওক, যিজন ঘৰৰ ৰজা এইখন পৃথিৱীতে ৰাজত্ব কৰি তেওঁৰ নামতে ভাৰত নামাকৰণ হ'ল, তেওঁৰ পুত্ৰ বোৱাৰী পত্নী সকলোকে ৰাজ্য অৰ্পণ কৰি তেওঁ সকলো ত্যাগ স্বীকাৰ কৰি গুচি গ'ল, তেওঁ আজি গৈ মৃগ পোৱালি এটাৰ মায়াত পৰি তেওঁ লতি ঘটি সিমান। গতিকে মায়াটো কিমান ভয়ংকৰ বস্তু দেখিছে। গতিকে এইখিনিত আমাক বুজালে সেই লোকসকল মায়া বুলি কোৱা বস্তুটো অতি দুৰ্দান্ত বস্তু। মায়াটো তাৰ অকণমান মই আগুৱাই গ'লোঁ, বেয়া নাপাব। যেনেকৈ যেতিয়া ইন্দ্ৰই বিদ্যাসৰক বধ কৰিলে, বধ কৰাত তেওঁলোকে ব্ৰহ্মহত্যা পাপ লাগিল, ব্ৰহ্মহত্যা পাপ লগাৰ কাৰণে
তেও পলা খাইব নোৱাৰা হ'ল, যলৈকে যায় ততে ব্ৰহ্ম খাবে মানে আগুচি ফুৰে। স্বৰ্গ মৰ্ত্য পাতালত পলাই খাইব নোৱাৰি তেওঁ গৈ সৰু বৰ কৰিলে, সৰু বৰটো তেওঁ খাইব নোৱাৰিলে, সদৌ শেষত কীটৰূপে পদুমৰ নলীতে সোমাই। তেতিয়া তেত্ৰিশটি দেৱতাই ইন্দ্ৰক নাপায়, বিষ্ণুক যায় ক'লেগৈ যে ইন্দ্ৰ ক'ত গ'ল, কি হ'ল অন্তৰা, এতিয়া আমাৰ ৰজা নোহোৱা দেশত কি হ'ব। তেতিয়া স্বয়ং বিষ্ণুৱে ক'লে, তোমালোকে মৈত্ৰলৈ যোৱা, মৈত্ৰত যোৱা নহুত ৰজা আছে, মহান গুণী জ্ঞানী পণ্ডিত শিক্ষিত, তেওঁক লৈ আহি যদি স্বৰ্গৰ ৰজা পাতি ল'ব পাৰা তেনেহ'লে তোমালোকে বহুদিন শান্তিৰে বসবাস কৰিব পাৰিবা। এইবুলি কোৱা তেত্ৰিশ কোটি দেৱতা আহি মৈত্ৰৰ পৰা নহুক ৰজা কাকুতি মিনতি কৰি স্বৰ্গলৈ লৈ গ'ল। লৈ গৈ স্বৰ্গত ৰজা পাতিলে, ৰজা পতাৰ লগে লগে ৰাজসিংহাত বহি আগৰ কোণে শচীদেৱী বহি আছিল, ইন্দ্ৰ পত্নী। শচীদেৱীৰ ৰূপ যৌৱন দেখি নহুক ৰজা ক'ব নোৱাৰা হ'ল, হয় ক'লে, এয়া শচীদেৱী, আগতে এখন সিংহাত কোন বহে? তেতিয়া ক'লে, মোৰ স্বামী ইন্দ্ৰ বহে। কৈছে, আজি কোন বহিছে? কৈছে, আজি আপুনি নহুক ৰজা বহিছে। কৈছে, মই নহুক ৰজা নহয়, এইখন আসনত বহা মানে ময়ো ইন্দ্ৰ, গতিকে তুমি বেগা বেগি আহি মোক স্বামী বৰণ কৰা। লাগি গ'ল নহয় ডাঙৰ যজ্ঞ। লগে লগে শচীদেৱীয়ে কান্দি কুটি গৈ বৃহস্পতি গুৰুক ক'লে, আৰু বৃহস্পতি গুৰুৱে ক'লে, স্বৰ্গ মৈত্ৰ ৰজা যিজন নহু, তেওঁৰ বাক্য অৱহেলা কৰিব পৰা ক্ষমতা কাৰোৱেই নাই, গতিকে হে দেৱী, তুমি ঈশ্বৰক আৰাধনা কৰা, ঈশ্বৰে তোমাৰ তোমাৰ যদি সতীত্ব ৰক্ষা কৰিব পাৰে। আৰু এটা মই কওঁ কথা শুনা, কালিলৈ তুমি গৈ নহুক ৰজাক ক'বা, মই তোমাক স্বামী কৰিম স্বামী কৰিম বুলি ভাবিয়ে আছোঁ, কিন্তু এটা কথা, মই গোপনে স্বামী নবহিম, কাৰণ সকলোৱে দেখা দেখিকৈ বিয়া পাতক আয়তী বয়তীসকলে নাম গান গায়, দৰা সাজি আপুনি আহক, চাৰিটা বামুণৰ কান্ধত উঠি আপুনি দৰা সাজি আহিব, মই কইনা হৈ ময়ো মালা দিম, আপুনিও মালা দিব, ধুনীয়া বিয়া হ'ব। এইবুলি কোৱাৰ লগে লগে নহুক ৰজা আনন্দত সীমা নোহোৱা হ'ল, লগে লগে বিয়া থিয়াং কৰিলে। সেইদিনা লাহেকৈ চাৰিটা বামুণ বাছি দিলে ঋষিসকলে, তিনজন অলপমান ডেকা বামুণ বাছি দিলে, তাৰে এজন বয় বৃদ্ধ, তাৰপাছত মানে যেতিয়া ৰজাক দোলাত লৈ মানে চাৰিটা বামুণে কান্ধত লৈ যেতিয়া আহিল, আয়তী গায়ত্ৰীসকলে গান নাম গান গোৱাত লাগি গ'ল, ডেক বেণ্ড বজাই দিলে, এই ডেকা বামুণকেইটা গা অকণমান নাচি বাগি উঠি গ'ল নহয়, যদিও ৰজাক কান্ধত লৈ গৈ আছে, তেওঁলোকে বৰ আনন্দৰ সৈতে অকণমান নাচ বাগ কৰাৰ লগে লগে বুঢ়া বামুণজন মানে হাহাকাৰ ঘটি গ'ল নহয়, ইপিনে যায় এবাৰ, সিপিনে যায় এবাৰ, সিপিনে যায় এবাৰ, এই তেতিয়া ওপৰত দাৰ ডাল দুডালত ৰজাই খুন্দা খালে। খুন্দা খোৱাৰ লগে লগে তৎক্ষণাত দোলাৰ পৰা নামি ঋষিসকলক বৰ অহংকাৰ কৰাত লাগিল। যাওঁতে যাওঁতে ঋষিসকলৰ খং উঠিল, ক'লে, তুমি মৈত্ৰ ৰজা হৈ স্বৰ্গৰ ৰজা হ'ব পৰা কিমান ভাগ্যৱান, আৰু তুমি নৰ মনুষ্য হৈ ইন্দ্ৰৰ পত্নীক তুমি মানে বিয়া পাতিব আহিছা, হা, পৰতীৰ হৰণং গতি নাই, মৰণং ঢৌ ঢৌ নৰকত বা, তুমি তাক কৰিব ভয় নকৰা, গতিকে আমি ঋষিসকলে তোমাক খাপ দিলোঁ, তুমি অজগৰ হৈ এই সৰু বৰতে নৰকত পৰি থাকা। তেতিয়া সত্যযুগৰ প্ৰথমৰ পৰা নহুক ৰজা আজিও নৰকত পৰি আছে। কিমান পুৰুষ গুচি গ'ল, দুৱাপৰৰ শেষত কলিৰ আদ্যত যেতিয়া পাঁচ পাণ্ডৱসকল বনমাজলৈ গ'ল, ভীম অৰ্জুন নকুল সহদেৱ এই চাৰিজনক সেই অজগৰ ৰূপী নহুক ৰজাই গিলি থৈ দিলে। আৰু তেতিয়া ৰজা যুধিষ্ঠিৰে সৰু বৰ পাৰে পাৰে দুগৰি কান্দি ফুৰিছে। তেতিয়া লাহেকৈ অজগৰ জাগি উঠি ক'লে, হেৰা যুধিষ্ঠিৰ, তুমি মোৰ নাতি হয়নে? তুমি কেইদিনৰ ল'ৰা? মই এনেধৰণে নৰকত পৰি আছোঁ, মোক উদ্ধাৰ কৰিব পৰা কাৰো জ্ঞান অহা নাই, কাৰণ মই কোন ৰজা জানা? বোলে, কোন?
কয়ে মই নহু প্ৰজা, তাৰ মানে নহু প্ৰজা পুত্ৰ নাম হ'ল জজাতি ৰজা, জজাতি ৰজা পুত্ৰ নাম হ'ল কুৰু ৰজা, কুৰু ৰজা পুত্ৰ নাম হ'ল কুৰু ৰজা, কুৰু ৰজা পুত্ৰ নাম হ'ল শান্তনু ৰজা। হয় তাৰপাছত পাণ্ডু ধৃতৰাষ্ট্ৰ তেওঁলোকৰহে পুত্ৰ যুধিষ্ঠিৰ। গতিকে আজি অজগৰূপী নহু ৰজাই কৈছে তোমালোক মোৰ নাতি, গতিকে হেৰা নাতি পা যদি মোক উদ্ধাৰ কৰা, মই সত্যযুগৰ পৰা নৰকত আছোঁ। মই কেইটামান প্ৰশ্ন দিম, প্ৰশ্নকেইটা যদি উত্তৰ দিব পাৰা তেনেহ'লে মই তোমাৰ গিলি থোৱা চাৰিটা ভাইৰক উলিয়াই দিম আৰু মই আজি স্বৰ্গলৈ যাত্ৰা কৰিম। আৰু যদি তুমি উত্তৰ দিব নোৱাৰা তেনেহ'লে তোমাকো গিলি থৈ নাতি ককা সকলোৱে একেলগে নৰকত পৰি থাকিম। তেতিয়া যুধিষ্ঠিৰে কৃষ্ণ নাম উচ্চাৰণ কৰি ক'লে, ককা কওকচোন বাৰু। তেতিয়া অজগৰ ৰূপী নহু ৰজাই কৈছে, প্ৰথমতে আকাশনে ওখ, আকাশতকৈ ওখ কোন? তেতিয়া যুধিষ্ঠিৰে কৈছে, পিতা স্বৰ্গ, পিতা ধৰ্ম, পিতা হি প্ৰণং তপ, আকাশেই ওখ, আকাশতকৈও মোৰ নিজৰ জন্মদাতা পিতৃ আৰু বহু ওপৰ, বোলে শুদ্ধ উত্তৰ। এই উঠি অহা যুৱক যুৱতী প্ৰজন্ম হ'ল আপোনালোকে কাণ দিব এইকেইটা কথা। আৰু এই পৃথিৱীখন দেখিছা, সদায় কোৰ কটাৰী মাৰি থাকিলেও ৰাগ খং দম্ভ অহংকাৰ নাই, ইমান সহ্যগুণী এই পৃথিৱীতকৈও সহ্যগুণী কোন? তেতিয়া কৈছে, জননী জন্মভূমি স্বৰ্গাদূপী কৰি অতি, মোৰ নিজৰ জন্মদাতী মাতৃ পৃথিৱীতকৈও আৰু সহ্যগুণী। তাই এতিয়া আমাৰ গোসানীসকলে প্ৰণ পাইছে, আপোনালোকে বোধ হয় আপোনালোকৰ ল'ৰাটোৱে যদিও কিবা দুখ লগা কথা দুটা কৈ থৈ আপোনাক গুচি যায়, কেতিয়াবা মাকে চকু পানী টুকি দুঘণ্টা পাছত আহি পেলাই যদি কয়, মায়ো ভাত হ'লনে, হ'ব বাইদেউ আৰু আহো, আয়ো দেৰি আহ, চব পাহৰি যায়। গতিকে সেই ল'ৰাহঁত নিজৰ পিতৃ মাতৃক অৱহেলা নকৰিবা, লক্ষ লক্ষ কৌটি কৌটি দুখকো নিজৰ পিতৃ মাতৃয়ে সহ্য কৰি তোমালোকক কেঁচুৱাৰ পৰা ডাঙৰ দীঘল কৰিলে। আৰু তোমালোকে আজি বোৱাৰীয়ে যদি পাই যদি এইসকলক যদি অৱজ্ঞা কৰা, ইহকালে পৰকালে তোমালোকে মুক্তি নাপাবা, মই অভিশাপ দিয়া নাই, শাস্ত্ৰ ভাগৱতৰ উদাহৰণহে কৰি গৈ আছে। গতিকে পিতৃ মাতৃক স্বৰ্গৰ দেৱতাৰ দৰে সকলোৱে পালন কৰিবা, বোৱাৰীসকল শহুৰ শাহুৰক স্বৰ্গৰ দেৱ দেৱতাৰ দৰে পালন কৰিবা, তেনেহ'লে আপোনালোকে বুকু বিন্দাই ক'ব পাৰিবা, এইখন পৃথিৱীত মই সৌভাগ্যৱতী হম হমেই। ল'ৰাসকলে বুকু বিন্দাই ক'ব পাৰিবা, মই পিতৃ মাতৃক যি মৰম আদৰ চেনেহ কৰি শুশ্ৰূষা কৰি আছোঁ, এইখন পৃথিৱীত মই শান্তি পাম পামেই ভাবোঁ। এইবোৰ কথা ভাগৱত। তেতিয়া আৰু এটা প্ৰশ্ন কৰিলে যুধিষ্ঠিৰক, হেৰা ৰজা, গাখীৰেই বগা, গাখীৰতকৈ আৰু বগা কি? তেতিয়া যুধিষ্ঠিৰে কৈছে, সত্য। এই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আপোনালোকে মানে এইবোৰ কথা ভাগৱতৰ পৰা মানি ল'ব, সত্য বুলি কোৱা বস্তুটোৰ নিচিনা অতি পবিত্ৰ বগা বস্তু পৃথিৱীত একোৱেই নাই। গতিকে হৃদয়ত যেতিয়া যিজনে সত্য জীয়াই ৰাখিব পাৰে, সেইজনৰ ক'তো দুখ আহিব নোৱাৰে, অশান্তি আহিব নোৱাৰে বুলি হিবু আদি বাৰমণীসকলে জ্যোতিষ শাস্ত্ৰটো ইয়াক ধুনীয়াকৈ লিখি আছে, হয়নে? এনেধৰণে আৰু বায়ুৱে বেগী, বায়ুতকৈ বেগী কোন? তেতিয়া কৈছে, মন। মনটো ইমান বেগী, এই যদি দিল্লীৰ কথা এটা মনত পৰিলে মনটো তাত পালেগৈ, হয়নে বাৰু? এই যদি কাশী গয়া বৃন্দাবন মথুৰাৰ কথা মনত পৰিলে মনটো পালেগৈ, বাৰু মই সিপিনে নেযাওঁ। তেতিয়া লাহেকৈ অজগৰ পেট ফালি এই ভীম অৰ্জুন নকুল সেৱক উলিয়াই দি তেওঁ স্বৰ্গলৈ যাত্ৰা কৰিলে। হয় এয়াই হ'ল আমাৰ শাস্ত্ৰ ভাগৱতৰ তত্ত্বৰ বাণী, এইকণ কথা যিসকল সন্ত সাধুৱে মানি লয়, যিসকল উঠি অহা যুৱক যুৱতী প্ৰজন্মসকলে মানি লয়, তেনেহ'লে তেওঁলোকে এই জীৱনটোত হাঁহি হাঁহি জীৱন কটাব পাৰে বুলি চাৰিবেদ ছদশাস্ত্ৰ ওঠৰ পুৰাণে আমাক বুজাই আছে গোবিন্দ।